আজি দেশে পালন কৰিছে 78 সংখ্যক স্বাধীনতা দিবস দেশৰ সৰ্বত্ৰ উৰিছে ৰাষ্ট্ৰ পতাকা দেশৰ ৰাজধানী নতুন দিল্লীত স্বাধীনতা দিবসৰ বৰ্ণিল আৰু বৰ্ণাঢ্য কাৰ্যসূচীয়া লালকিল্লাত একাদশ বাৰৰ বাবে তিৰংগা উৰুৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্বাধীনতা দিবসক লৈ অসমতো উখল মাখল পৰিৱেশ খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে স্বাধীনতা দিবস আৰু খানাপাৰা তিৰংগা উৰুৱালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা অসমৰ বিভিন্ন জিলাত মন্ত্ৰীসভাৰ সদস্যসকলে পতাকা উত্তোলন কৰে। ধর্ষণকারীর বিরুদ্ধে সরব প্রধানমন্ত্রী মোদী ধর্ষণকারী কঠোর শাস্তি দিয়া হব মহিলার উপর চলা নির্যাতন কঠোর হাতে দমন করা হব ধর্ষণকারীর কঠোর শাস্তির বাতর বহুলভাবে প্রচার নহয় বলে মন্তব্য প্রধানমন্ত্রীর লাল কিলে সে ফির বার এক আপনি পীড়া ব্যক্ত করতে চাহতা এক সমাজ কে নাতে আমি গম্ভীরতা সে সোচনা হোগা हमारी माताओं बहनों बेटियों के प्रति जो अत्याचार हो रहे हैं उसके प्रति देश का आक्रोश है जन सामान्य का आक्रोश है इस आक्रोश को मैं महसूस कर रहा हूं इसको देश को समाज को हमारी राज्य सरकारों को गंभीरता से लेना होगा महिलाओं के विरुद्ध अपराधों की जल्द से जल्द जांच हो राक्षसी कृत्य करने वालों को जल्द से जल्द कड़ी सजा हो वो समाज में विश्वास पैदा करने के लिए जरूरी है। मैं ये भी बताना चाहूंगा कि जब बलात्कार की या महिलाओं पर अत्याचार की घटनाएं घटती हैं तो उसकी बहुत चर्चा होती है बहुत प्रचार होता है मीडिया में छाया रहता है लेकिन जब ऐसे राक्षसी मनोवृत्ति व्यक्ति को सजा होती है तो वो खबरों में कहीं नजर नहीं आती एक कोने में कहीं पड़ा रहता है। अब समय की मांग है कि जिनको सजा होती है उसकी व्यापक चर्चा हो ताकि ऐसा पाप करने वालों को भी डर पैदा हो कि ये पाप करने की हालत ये होती है कि फांसी पर लटकना पड़ता है और मुझे लगता है कि डर पैदा करना बहुत जरूरी है। বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈও উৎকণ্ঠিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শীঘ্ৰে বাংলাদেশলৈ শান্তি ঘূৰি অহাটো কামনা কৰিছো বুলি মন্তব্য কৰিলে প্ৰধানমন্ত্ৰীয়ে বাংলাদেশত হিন্দু আৰু সংখ্যালঘুসকলৰ জীৱনৰ সুৰক্ষাক লৈ চিন্তিত ভাৰতৰ 140 কোটি জনতা আনহাতে বাংলাদেশৰ বিকাশৰ যাত্ৰাত আমাৰ সদায় শুভেচ্ছা থাকিব বুলিও কলে প্ৰধানমন্ত্ৰী মোদীয়ে বাংলাদেশ মে জো কুছ ভি হুৱা হে উসকো লেকৰ পড়োসী দেশ কে নাতে चिंता होना मैं इसको समझ सकता हूं। मैं आशा करता हूं कि वहां पर हालात जल्द ही सामान्य होंगे खास करके 140 करोड़ देशवासियों की चिंता कि वहां हिंदू वहां के अल्पसंख्यक उस समुदाय की सुरक्षा सुनिश्चित हो। भारत हमेशा चाहता है कि हमारे पड़ोसी देश सुख और शांति के मार्ग पर चले शांति के प्रति हमारा कमिटमेंट है हमारे संस्कार है। हम आने वाले दिनों में बांग्लादेश की विकास यात्रा में हमेशा हमारा शुभचिंतन ही रहेगा क्योंकि हम मानव जाति की भलाई सोचने वाले
लोग हैं। চাকৰিয়াল মহিলাৰ প্ৰসূতিকালীন ছুটী 12 সপ্তাহৰ পৰা 26 সপ্তাহলৈ বৃদ্ধি কৰা হৈছে। বিজেপি চৰকাৰে নাৰীৰ সন্মান সংবেদনশীল সিদ্ধান্তৰ লগতে মাতৃৰ লগতে সন্তানক লৈও সিদ্ধান্ত লয়। শিশুক মানসম্পন্ন নাগৰিক গঢ় দিয়াৰ লক্ষ্যৰে বা তেনে ক্ষেত্ৰতো সিদ্ধান্ত লৈছে বিজেপিয়ে বুলি ক'লে। ৱৰ্কিং ৱুমেন কে লিয়ে পেইড মেটাৰনিটি লীভ 12 হপ্তে সে বঢ়া কৰকে 26 হপ্তে কৰ দেতে হে। तब सिर्फ नारी का सम्मान ही करते इतना नहीं है, नारी के प्रति संवेदनशील भाव से निर्णय करते इतना नहीं, लेकिन उसके गोद में जो बच्चा पला है ना, उसको एक उत्तम नागरिक बनाने के लिए मां की जो जरूरत है उसमें सरकार रुकावट न बने, इस संवेदनशील भावना से उस निर्णय को हम करते हैं। লালকিল্লাৰ পৰাই প্ৰধানমন্ত্ৰী মোদীৰ বৃহৎ ঘোষণা। চিকিৎসা মহাবিদ্যালয়ৰ আসন বৃদ্ধি কৰাৰ ঘোষণা কৰিলে। নতুনকৈ সৃষ্টি কৰা হ'ব 75,000 মেডিকেল আসন। বিকশিত ভাৰত 2047 হ'ব লাগে স্বাস্থ্য ভাৰত। আৰু স্বাস্থ্য ভাৰতৰ বাবে বিজেপি আৰম্ভ কৰিছে ৰাষ্ট্ৰীয় পোষণ মিছন। সাথীয়, আজ ভি আমাৰ দেশ মে মেডিকেল এডুকেশ্যন কে লিয়ে আমাৰ বচ্চে বাহিৰ যা ৰহে। वैसा कहा मैंने, बड़े बहुत ज्यादातर मध्यम वर्ग के परिवार के, उनके लाखों करोड़ों रुपए खर्च हो जाते हैं। और तब जाकर के हमने पिछले 10 साल में मेडिकल सीटों को करीब करीब 1,00,000 कर दिया। आज मैं करीब करीब 25,000 युवा हर साल विदेश में मेडिकल एजुकेशन के लिए जाते हैं। और ऐसे ऐसे देश में जाना पड़ रहा है, कभी कभी जो मैं सोच सुनता हूं तो हैरान हो जाता हूं। और इसलिए हमने तय किया है कि अगले 5 साल में मेडिकल लाइन में 75,000 नई सीटें बनाई जाएगी। নগাঁৱৰ বৰঘাটত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হৈছে। বৰঘাট আৰক্ষী চকীৰ সমীপতে উদ্ধাৰ কৰা হৈছে কিছু সন্দেহজনক সামগ্ৰী। পলিথিনেৰে মেৰিয়াই থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে বোমা সদৃশ সামগ্ৰী। সন্দেহজনক সামগ্ৰী কিছু উদ্ধাৰ কৰা হৈছে। আলফা স্বাধীনে বিবৃতি দিয়া স্থানতে অৱশ্যে সেই কিছু সন্দেহজনক সামগ্ৰী উদ্ধাৰ কৰিছে পলিথিনেৰে মেৰিয়াই থোৱা অৱস্থাত। ঘটনাস্থলীত উপস্থিত হৈছে বোমা বিশেষজ্ঞৰ দল। আৰু এই যি সন্দেহজনক সামগ্ৰীখিনি বোমা বুলি প্ৰায় নিশ্চিত হৈছে যে এয়া বোমাই হয়, কিন্তু তাত বোমা বিশেষজ্ঞৰ দল উপস্থিত যিহেতু হৈছে তেওঁলোকে ক'ব পাৰিব বা সেই স্থানৰ পৰা সেই সন্দেহযুক্ত সামগ্ৰীখিনি কলৈ লৈ যোৱা হ'ব সেইখিনি আমি জানিম হয়তো আৰু কিছু সময় পিছতে। কিন্তু তাত উপস্থিত হৈছে বিশেষজ্ঞৰ দল, বোমা বিশেষজ্ঞৰ দল তাত উপস্থিত হৈছে। বম ব্লেংকেট বা আন আন যিখিনি সামগ্ৰী তেওঁলোকৰ থাকে আৰু তেনেকৈ উদ্ধাৰ কৰা হৈছে কিছু সামগ্ৰী, সন্দেহজনক সামগ্ৰী, বোমা সদৃশ সামগ্ৰী। নগাঁৱৰ বৰঘাটত এই সন্দেহজনক সামগ্ৰীখিনি উদ্ধাৰ কৰা হৈছে। পুনৰ কৈছোঁ, নগাঁৱৰ বৰঘাটত। কিন্তু আৰক্ষীয়ে শংকিত নহ'বলৈ কৈছে, জনসাধাৰণক আতংকিত নহ'বলৈ কৈছে। কাৰণ হৈছে যে আৰক্ষীৰ দল তাত উপস্থিত হৈছে। কিন্তু এই মুহূৰ্তত আমি সংযুক্ত হ'ম বৰঘাটত, যিহেতু কিছু ঘটনা আমি কিছু সময় পিছতে সংযুক্ত হ'ম নীলোৎপলৰ সৈতে। এই মুহূৰ্তত পুনৰ জনাম যে পলিথিনেৰে বান্ধি থোৱা সন্দেহযুক্ত সামগ্ৰীখিনি উদ্ধাৰ কৰিবলৈ ইতিমধ্যে তাত বিশেষজ্ঞৰ দল উপস্থিত হৈছে। বোমা বিশেষজ্ঞৰ দল উপস্থিত হৈছে। ইয়াৰ পূৰ্বে শিৱসাগৰৰ কথা আমি জনাইছিলোঁ। শিৱসাগৰৰ দুটা স্থানত তেনেকৈ কিছু সন্দেহজনক সামগ্ৰী উদ্ধাৰ কৰিছিলে আৰু তাতো বোমা বিশেষজ্ঞৰ দল আহি আছে। সম্ভৱতঃ এতিয়ালৈকে বোমা বিশেষজ্ঞৰ যিসকল এক্সপাৰ্ট তেওঁলোক তাত গৈ পোৱা নাই। শিৱসাগৰ দুটা স্থান আমি দেখুৱাইছিলোঁ, কিন্তু তাৰ বিপৰীতে আমি নগাঁৱত কিন্তু আৰক্ষীয়ে দাবী কৰিছে যে এয়া বোমা নহ'ব পাৰে। নগাঁৱত আৰক্ষীয়ে কৈছে এয়া বোমা নহ'ব পাৰে, কিছু সন্দেহজনক সামগ্ৰীৰ কথা কোৱা হৈছে, বোমা নহ'ব পাৰে। কিন্তু বিশেষজ্ঞৰ দল তাত ঘটনাস্থলীত উপস্থিত হৈছে। আৰক্ষীৰ ভাষ্য, সেয়া বোমা নহ'ব পাৰে, শংকিত নহ'বলৈ কৈছে, আতংকিত যাতে ৰাইজ নহয় তাৰ বাবে আহ্বান কৰিছে। নগাঁৱৰ পৰা আমি এই মুহূৰ্তত আমাৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছোঁ। নীলোৎপল, আপোনাৰ পৰা শেহতীয়া আপডেটখিনি জানিম। নিশ্চয় গীতাশ্ৰী, ইতিমধ্যে আমি প্ৰথমে দেখুৱাই বিচাৰিছোঁ আমাৰ নিউজ এইটিন অসমৰ টেলিভিশ্যন দৰ্শকসকলক। এয়া আমি দেখুৱাইছোঁ যিখন বাহন, এইখন বাহন, এই বাহনখন বাহনখনৰ ভিতৰত অৰ্থাৎ নগাঁৱৰ বৰঘাট আৰক্ষী থানাৰ সমীপত থকা গছ লতাৰে আৱৰি থকা এখন বাহনৰ ভিতৰত তেওঁলোকে বোমা লুকুৱাই থৈছিল বুলি কৈছে। এইখন হৈছে সেই বাহনখন। আৰু আমাৰ পিছফালে যদি চাওঁ, আমাৰ সেইখন হৈছে বৰঘাট আৰক্ষী থানাৰ একেবাৰে সন্মুখতে থকা, বৰঘাট আৰক্ষীৰ একেবাৰে সন্মুখত আছে বাহনখনৰ সময়ত বৰঘাট আৰক্ষী থানা, অৰ্থাৎ বৰঘাট আৰক্ষী থানাৰ সন্মুখত থকা যি গছ লতাৰে আৱৰি থোৱা যিখন বাহন, সেই বাহনখনৰ ভিতৰত বোমা লুকুৱাই থোৱাৰ কথা কৈছিলে আলফাৰ তৰফৰ পৰা। আৰু সেই অনুসৰি আৰক্ষীয়ে ইয়াত অভিযান চলাই পেলাই ইয়াৰ ভিতৰৰ পৰা এটা বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰিছিলে।
আৰু সেই সামগ্ৰীবিধ সেই স্থানত আছে মই দেখুৱাইছো কি মাটিৰ লৰাই এটা থৈ দিয়া আছে সেই স্থানত লুকাই থোৱা হৈছিল সেই স্থানত লৈ গৈছিল আৰু সেই নিষ্ক্ৰিয় কৰিবৰ বাবে কিন্তু আৰক্ষীৰ যি প্ৰাথমিক যি অনুসন্ধান তাত ভাল খবৰটো হৈছে আমি ইতিমধ্যে আৰক্ষী অধীক্ষকৰ সৈতে কথা পাতিছিলোঁ নগাঁও আৰক্ষী অধীক্ষক স্বপ্নলীল ডেকা ইয়াত আছে তেওঁৰ সৈতে আমি কথা পাতিছিলোঁ তেওঁ জনাইছিল যে যিসমূহ সামগ্ৰী উদ্ধাৰ কৰা হৈছে সেই সামগ্ৰীবিধ বোমা হোৱাৰ সম্ভাৱনা কম আমি পুনৰ যদি সম্ভৱ হয় গীতাশ্ৰী আমি নগাঁও আৰক্ষী অধীক্ষক স্বপ্নলীল ডেকাৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আজি স্বাধীনতা দিৱসৰ দিনাই যি আলফাই যি এক বিবৃতি জাৰি কৰি ৰাজ্যৰ বিভিন্ন স্থানত যি বোমা লুকাই থকাৰ কথা ক'লে তাৰে নগাঁও যি সামগ্ৰী উদ্ধাৰ হৈছে সেই সামগ্ৰীবিধ কিন্তু বোমা নহয় বুলি ইতিমধ্যে বোমা হোৱাৰ সম্ভাৱনা কম বুলি নগাঁও আৰক্ষী অধীক্ষকে কৈছে আৰু ৰাইজ বৰ্তমান কোনো কাৰণে আতংকিত হোৱাৰ প্ৰয়োজন নাই নগাঁও ৰাইজৰ কাৰণে কাৰণে ভাল খবৰ অৱশ্যে এতিয়ালৈকে লাওখোৱা ৰোডত য'ত বোমা লুকাই থকাৰ কথা কৈছে তাত উদ্ধাৰ হোৱা নাই কিন্তু তথাপিও এটা ভাল খবৰটো হৈছে যে এতিয়ালৈকে যি স্থানত বোমা লুকাই থোৱা হৈছে বুলি কৈছে সেই স্থানত কোনো ধৰণৰ বোমাৰ উপস্থিতি পোৱা নাই এয়া সেই সামগ্ৰীবিধ বোমা নহ'বও পাৰে বুলি কৈছে নগাঁও আৰক্ষী অধীক্ষকে ইতিমধ্যে আৰু সা সৰঞ্জাম আনিছে ইতিমধ্যে যি বোমা বিশেষজ্ঞৰ যি নগাঁও অসম আৰক্ষীৰ যি বিশেষ শাখাৰ যিসকল দল আছে তেওঁলোকৰ সৈতে অসম আৰক্ষী যি নগাঁও আৰক্ষী অধীক্ষকে যিহেতু কথা পাতি আছে গতিকে কিছু তেওঁৰ সৈতে কথা পাতিবলৈ অসুবিধা হৈছে কিন্তু আমি যদি সম্ভৱ হয় নগাঁও আৰক্ষী অধীক্ষকৰ সৈতে আমি কথা পাতিব বিচাৰিছোঁ আমি যদি আমি দেখুৱাইছোঁ কিবা এটা বিশেষ গুৰুত্বপূৰ্ণ আলোচনা আছে যিহেতু প্ৰাৰম্ভিক অনুসন্ধানত কিন্তু এটা কথা গম পোৱা গৈছে যে নগাঁও আৰক্ষী অধীক্ষককে আহি পেলাই আমাক জনাব তেওঁ আহি আছে ভিতৰৰ পৰা ওলাই পেলাই কিন্তু এটা কথা ক'ব লাগিব যে প্ৰাৰম্ভিক অনুসন্ধানৰ অনুসৰি ভাল খবৰটো হৈছে যে এতিয়া যি সামগ্ৰী উদ্ধাৰ হৈছে সেই সামগ্ৰীবিধ বোমা হোৱাৰ সম্ভাৱনা যথেষ্ট কম বুলি কৈছে আৰু তথাপিও কিন্তু নগাঁও আৰক্ষীয়ে আৰু অত্যাধুনিক সা সৰঞ্জাম লৈ পেলাই ইয়ালৈ আন এটা দল ইয়ালৈ মাতি পঠিয়াইছে সেই দলটো আহি পোৱা অৰ্থাৎ যিহেতু তাত সেই মুকলি ঠাইখিনি তাত সেই সামগ্ৰী সন্দেহজনক সামগ্ৰীখিনি লৈ যোৱা হৈছে যদিও বা তাত কৈছে আৰক্ষীয়ে যে তাত সেয়া বোমা নহ'ব পাৰে বা নহ'ব বোমা নোহোৱাৰে আচলতে কোৱা হৈছে কথা তাত সেই বিশেষজ্ঞৰ দলটোৱে অৰ্থাৎ তাত আৰু অধিক কিছু তাত সেই তেওঁলোকে সা সৰঞ্জাম ব্যৱহাৰ কৰি তেওঁলোকে সম্পূৰ্ণকৈ নিশ্চিত হ'ব নিৰুৎপল নিশ্চয় নিশ্চয় কাৰণ যিহেতু জনতাৰ সুৰক্ষাৰ কথা আছে ৰাইজৰ সুৰক্ষাৰ কথা আছে গতিকে ইয়াত যিহেতু যথেষ্ট এক আতংকিত হৈছিলে ৰাইজ যি বৰঘাটত সাধাৰণতে নগাঁও 2005 চনৰ পৰাই আলফা শূন্য জিলা হিচাপে বিবেচিত হৈছিলে গতিকে নগাঁৱত আলফাৰ তেনে কোনো ধৰণৰ উপস্থিতি নাইকিয়া তাৰপিছতো নগাঁৱত যি আলফাই বোমা লুকাই থোৱা বুলি যি দাবী কৰিছিলে বা এনেধৰণৰ সামগ্ৰী উদ্ধাৰ হৈছে সেই তাক লৈ পেলাই নিশ্চিতভাৱে ৰাইজ কিছু আতংকিত হ'ব কিন্তু ভাল খবৰটো হৈছে যে নগাঁও আৰক্ষীয়ে বৰ্তমান যি সামগ্ৰী উদ্ধাৰ কৰিছে বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰিছে সেয়া বিস্ফোৰক সামগ্ৰী নহ'ব পাৰে বুলি আৰক্ষী অধীক্ষকগৰাকীয়ে কৈছে আৰু ইতিমধ্যে প্ৰাৰম্ভিকভাৱে তেওঁলোকে অনুসন্ধান চলাইছে যদিও এতিয়াও কিন্তু তেওঁলোকে নগাঁৱৰ আৰক্ষীয়ে আন এটা দল ইয়ালৈ মাতি পঠিয়াইছে যিটো দলে অত্যাধুনিক সা সৰঞ্জামলৈ আহি আছে তেওঁলোকে পুনৰ পৰীক্ষা কৰিব যি সামগ্ৰীবিধ উদ্ধাৰ হৈছে মই দেখুৱাইছোঁ ক'ত ৰাখি থোৱা হৈছে মই পুনৰ দেখুৱাবলৈ চেষ্টা কৰিম ইয়াত যি নগাঁৱৰ যি বৰঘাটৰ সৈপদ এই বাহনখনত গছ লতাৰে আৱৰি থকা বাহনখনত যি সামগ্ৰী পোৱা গৈছিলে তাৰপিছত যি বৰ্তমান সেই স্থানত সেই চিমেণ্টৰ বস্তাৰে যি লুকুৱাই থোৱা আছে গীতাশ্ৰী আমি দেখুৱাইছোঁ সেয়া হৈছে সেই ঠাইৰে বেলেগক এতিয়া বৰ্তমান যাবলৈ মানা কৰিছে সুৰক্ষাৰ স্বাৰ্থত কিন্তু মই দেখুৱাইছোঁ সেই যি বৰ্তমান এই স্থানতে বৰ্তমান যি লুকুৱাই থোৱা হৈছে এই স্থানত বৰ্তমান আৰক্ষীয়ে ৰাখি থৈছে বৰ্তমান এই স্থানত বৰ্তমান আৰক্ষীয়ে সেই বোমা সদৃশ যি সামগ্ৰী উদ্ধাৰ হৈছিলে সেই সামগ্ৰী ঢাকি ৰাখিছে মাটিৰে আৰু তাত কিছু সময়ৰ পিছত আৰু অত্যাধুনিক সা সৰঞ্জাম লৈ পেলাই আৰক্ষীয়ে আহি পেলাই পৰীক্ষা চলাব আমি দেখুৱাইছোঁ আতংকিত হোৱাৰ কোনো প্ৰয়োজন নাইকিয়া আৰক্ষীৰ যি প্ৰাৰম্ভিক অনুসন্ধান সেই অনুসন্ধানত আৰক্ষীয়ে জনোৱা অনুসৰি ইয়াত হয়তো বিস্ফোৰক সামগ্ৰী নাই তেনে কোনো উপস্থিতি পোৱা নাই কিন্তু তথাপিও অত্যাধুনিক সা সৰঞ্জাম আনি আছে তাৰ জৰিয়তে পৰীক্ষা চলোৱা হ'ব যদি তাৰপিছতে যদি বোমাৰ উপস্থিতি পোৱা হয় তেনেহ'লে নিষ্ক্ৰিয় কৰা হ'ব কিন্তু বৰ্তমানলৈকে আমাৰ হাতত যি তেওঁলোকে আৰু এটা দলৰ বাবে তেওঁলোক ৰৈ আছে আমি এই মুহূৰ্তত বিদায় ল'ম আপোনাৰ পৰা নিৰুৎপল ধন্যবাদ আমাক আপুনি সামগ্ৰিকৰূপে জনালে আৰক্ষীয়ে কিন্তু কৈছে ভয় খোৱাৰ কোনো কাৰণ নাই আতংকিত নহ'বলৈ জনতাক আহ্বান কৰিছে ৰিমোটৰ খবৰ জনাম গুৱাহাটীৰ লাষ্ট গেটত আৰক্ষীৰ তালাচী চলিছে ডগ স্কোৱাড লৈ আৰক্ষীয়ে তালাচী কৰিছে মেটেল ডিটেক্টৰ ব্যৱহাৰ কৰিছে কিয়নো তাত বোমা সদৃশ কোনো হয়তো সামগ্ৰী থাকিব পাৰে বোমাৰ সন্ধান কৰিছে আৰক্ষীয়ে কোনো সন্দেহজনক সামগ্ৰী থাকিব পাৰে বুলি গুৱাহাটীৰ লাষ্ট গেটত আৰক্ষীৰ এই তালাচী অভিযান ডগ স্কোৱাড লৈ আৰক্ষীয়ে তালাচী কৰিছে মেটেল ডিটেক্টৰ ব্যৱহাৰ কৰি তাত আৰক্ষীয়ে সন্দেহজনক সামগ্ৰীৰ সন্ধান কৰিছে পোনপটীয়া দৃশ্য এই মুহূৰ্তত লাষ্ট গেটৰ আমি দেখুৱাইছোঁ
গুৱাহাটীৰ লাষ্ট গেটত আৰক্ষী উপস্থিত হৈছে আৰক্ষী ভালেখিনি লোক তাত উপস্থিত হৈছে তন্নতন্নকৈ তালাচী কৰিছে ডগ স্কোৱাড অনা হৈছে আৰু লগতে আৰক্ষীৰ তালাচীত মেটেল ডিটেক্টৰ ব্যৱহাৰ কৰি কোনো যদি সন্দেহজনক সামগ্ৰী পায় সেয়া তেওঁলোকে তন্নতন্নকৈ পৰীক্ষা নিৰীক্ষা কৰিছে গুৱাহাটীৰ দৃশ্য খানাপাৰাত অসম চৰকাৰে কেন্দ্ৰীয়ভাৱে উদযাপন কৰিলে 78 সংখ্যক স্বাধীনতা দিৱস খানাপাৰাত তিৰংগা পতাকা উত্তোলন কৰি ৰাজ্যবাসীক সম্বোধন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ।